বাৰ তাৰিখ পৰ্যন্ত অপেক্ষা কৰিছোঁ বাৰ তাৰিখ ভিতৰত যদি আমাৰ দাবী পূৰণ নহয় তে কাৰ্যব সেই ৰাজৰাস্ত দেখিব আমৰণ নাই আমাৰ দাবী রাজ্য সরকার দুই হাজার আট নিযুক্ত রাজ্য বিভিন্ন অনুদান অন অনুদান মহাবিদ্যালয়ের পরিচালনা কমিটি দ্বারা নিযুক্ত সমস্ত অধ্যাপক এবং কর্মচারী মানুষ অনুদান পরিসরভুক্ত করতু এই গোটিয়ে মাত্র দাবিপা আমি চারিশো পঞ্চাবন দিন এটি অহরত্র ধারণার বসু এবং গত পাঁচ তারিখ দিন বিধানসভা আরভ আমি আন্দোলন তীব্রতর কলু এবং আমি দাবি রক্ষি যে আমি মুখ্যমন্ত্রী কিংবা ফাইভ টি সচিব ভিকে পাণ্ডিয়ান ছাৰ সৈতে আলোচনা কৰিব কিন্তু আমাৰ বিভাগীয় সচিব অৰবিন্দ অগ্ৰৱাল ছাৰ আমক ডাকি আলোচনা কলে আলোচনা কলে মানে আপোনালোক দাবী আন্তঃমন্ত্ৰীস্তৰীয় কমিটিৰে বিচাৰাধীন অপেক্ষা কৰোঁ বুলি আপোনাক সেই কয় কিন্তু আমাৰ দাবী ৰ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଏବଂ ଭିକେ ପାଣ୍ଡିଆନ୍ ସାର୍ଙ୍କ ସହିତ ଆଲୋଚନା କରିବୁ କଥା ରହୁଛି ଆନ୍ତଃ ମନ୍ତ୍ରୀ ସ୍ତରୀୟ କମିଟିରେ ମୁଖ୍ୟ ଶାସନ ସଚିବ ଅର୍ଥ ସଚିବ ଡେଭଲପମେଣ୍ଟ କମିଶନର୍ ଆଡ଼ିସନାଲ୍ ଚିଫ୍ ସେକ୍ରେଟେରୀ ତମାମ ସରକାରୀ କଳ ସମସ୍ତେ ଉପସ୍ଥିତ ଥିଲାବେଳେ যদি তিনি মাছ লাগি গ'লে আমাৰ দাবী পূৰণ হৈ পাৰো নাহি ত' সচিবস্তৰৰে এই দাবী জমাৰু পূৰণ হৈ পাৰিব নাই এতিয়া মুখ্যমন্ত্ৰীক সিধাচখ হস্তক্ষেপ দৰকাৰ তুমি পাঁচ তাৰিখ ৰু আজি পৰ্যন্ত আমি ৰাজৰাস্তাৰে এই শীত কাকৰৰে পঢ়িকি ৰছোঁ আম আম কথা বিধানসভাৰে মান্যবৰ এম এল এ অংগদ কহৰ মান্যবৰ মন্ত্ৰী মানৱৰ বিধায়ক গণেশৰাম সিং খুণ্টি ମାନ୍ୟବର ବିଧାୟକ ଭୂପିନ୍ଦର ସିଂ ତିନୋଟି ପ୍ରଶ୍ନ ପଚାରିଥିଲେ ଦୁଇ ହଜାର ଆଠରୁ ଅଠର ଅନୁଦାନ ଆପଣ କେବେ ଦେବେ ତିନୋଟିଯାକ ପ୍ରଶ୍ନର ଗଲା ସାତ ତାରିଖ କାଲି ଗୋଟିଏ ଉତ୍ତର ଆସିଛି ଯେ ଆନ୍ତଃ ମନ୍ତ୍ରୀ ସ୍ତରୀୟ କମିଟିରେ ବିଚାରାଧୀନ ଅଛି ଏବଂ ଏଇଟା ଆଜିର ଉତ୍ତର ନୁହେଁ ଦୀର୍ଘ ଏକ ବର୍ଷ ଧରି ସରକାର କହୁଛନ୍ତି ଯେ ବିଚାରାଧୀନ ଅଛି ଏକ ବର୍ଷ ମଧ୍ୟରେ ସରକାର ଏ ପର୍ଯ୍ୟନ୍ତ ଆମର ସମସ୍ୟାକୁ বিচাৰ কৰি নিষ্পত্তি দে পাৰিলে নাই তু কথা ৰ আমি এই বিধানসভা ভিতৰত বা বৰ্তমান যদি আমাৰ মুখ্যমন্ত্ৰী দপ্তৰ সৈতে বা ভিকে পাণ্ডিয়ান সাৰত আলোচনা নহয় ত' আন্দোলন আৰিব্ৰতৰ হ'ব আমি বাৰ তাৰিখ পৰ্যন্ত অপেক্ষা কৰিছোঁ এখন বাৰ তাৰিখ ভিতৰত যদি আমাৰ দাবী পূৰণ নহয় তাৰপিছত কাৰ্যব সৈতে এই ৰাজৰাস্ত দেখিব আমৰণ নশন দেখোন চৰকাৰ নিন্দাবিষ্ণু হৈ বছিং সে কথা হচ্ছে যেঞ্জ হয়ে থাকে কি উঠেব তো আসে রাজার আসি চারশো ষাটি দিন পাখা পাখি খরা খারাপ বর্ষা শীত কাকরের পড়িছু সেটা সে দেখিকি যদি নদেখার অভিনয় করছেন আমি সে কম করেপার সে বুঝে দরকার যে শিক্ষক মানে গোটে সমাজ গঠন করতে আজ সে জায়গায় যে প্রশাসক মানে অনেক বা যা বি সেটি গড়ি তোলিবার ক্ষেত্য অবদান অ শিক্ষক মান কিন্তু তাক সম্পূৰ্ণ অণদেখা কৰি ৰোঁচোন আৰু আমাৰ এই দাবী আমি যদি বোকিলা পেটৰে ত সম্পূৰ্ণভাৱে কাম কৰি হ'ব নাই কাংকি না সমস্তে কয় শিক্ষাদান এক মৎৎ জিনিছ হ'লে শিক্ষা দান হ'ল এটা গোটেই ব্ৰত ধৰি চলিব কথা এটা ৰোজগাৰ পন্থ ধৰি কথা নহয় কিন্তু জা যদি নখাইব সেই কেমি থাকে হণ্ড্ৰেড পাৰ্চেণ্ট পৰফমেন্সাৰিব আশা কৰোঁ আপোনাৰ চৰকাৰ কলেজ মানে বিভিন্ন বৰ্গীকৰণ কৰি পাওঁ সি আৰামছে অঁ কি ষ্টেট স্কেল পাওঁ সবুঠি অৱহেলিত নিষ্পেচিত অৱগুণ্ঠিত আমি মানে অঁ দুই হাজাৰ তিনি হাজাৰ চাৰি হাজাৰ কাম কৰিহুই নাই আজিকা যুগৰে গোটেই মজু দিন মজুৰি তিনিশ পঁচাশা সৰ্বনিম্ন পেলাই বেলেগ আমি তাৰ বি কম পাওঁছোঁ আমি কোনো অণকুশলী তাহীন তো সরকার এটা বুঝবা দরকার গোটে সুস্থ সমাজ গড়েপি যে শিক্ষক মানু কণ ভূমিকা তা জাঁকি সে অজনা হোক আমি মানে এতদিন এটি বসে টোটালি সে কর্ণপাত করি তো আমার হাতের বি কিছু অনেক যদি দুনিয়া গড়িপার আমি দুনিয়া কিন্তু আমি যদি সূর্যক পূর্ব দিগর উদয় করপার দরকার আমি পূর্ব দিগর না যার পশ্চিম দিক ক্ষমতা রাখছি এই কলম মূল যা আমি নূয় উন্মাদনা দিয়ে যে আমার কম করা দরকার আমি যদি সরকার আমার কথা ন তাহলে আমি ভবিষ্যতের আমি সেই পদক্ষেপ নেওয়া বাধ্য হবু যা সরকার কেমে চাহিবে না তো সরকার এ সরকার তুমি শুণি রখ যে তুমি শিক্ষক জাতি